মাছ মাংস একো নাই মাছ মাংস নাথাকিলে ন গা বেয়া লাগি থাকিলে আৰু ভাত খাব মন নাযায় চাৰিটাকে টেবলেট খাব লাগিব এটা এটা ভেকচিন ল'ব আহিছোঁ মোৰ প্ৰথম ড'জ মিষ্টাৰৰ ছেকেণ্ড ড'জ মই এইটো এটাও লোৱাই নাই এতিয়ালৈকে আৰু মোৰ পুৰা বেমাৰী হৈ গৈছে হালাতটো বহুত দেৰি আছে 29 আৰু 30 11টামান বাজিলে এতিয়া অলপ সোনকালে আহিব লাগিছিলে আমি আৰু মই ল'ম এতিয়া ভেকচিন ভয় লাগি আছে মই মিষ্টাৰক মানে ফোনটো ল'ব দিছিলোঁ তেখেতে আৰু কি কৰিছে ভিডিঅ' কৰি দিছে মোৰো ভালো লাগি গ'ল দিয়ক কৰিছোঁ যদি কৰক আৰু কোৱা নাছিলে কিন্তু ভিডিঅ' কৰক বুলি তেওঁ নিজেই কৰি দিলে আৰু অকণমান দুখ পাইছিলোঁ মই ন বেজি ল'বৰ কাৰণে বহুত বেছি ভয় কৰোঁ তেনেকৈ মোৰ মনতে নাই গেষ্ট্ৰিক হ'লেহে বেজি লওঁ বাকী এনেই মই বেমাৰ আজাৰত মেডিচিন খাই ঠিক কৰোঁ বেজি চেজি ল'ব মানে একদম বেয়া পাওঁ মই ভয় লাগে বেয়া পাইছোঁ মই আপোনাক অঁ বেলেগ পিন্ধি যাওক মোৰ এতিয়া ভেকচিন লৈ জ্বৰ উঠিব আমাৰ মিষ্টাৰে যাব ওলাইছে অফিচত কিবাকে টেনশ্যনটো খতম এটা ড'জো লোৱা নাছিলোঁ ন ফাৰ্ষ্ট ড'জটো হৈ গ'ল অলপ হাতখন বিষাব ধৰিছে মই ন বেজি লৈ কিনে ইমান বেয়া পাওঁ বেজি লোৱা মোৰ মনতে নাই এনেই লওঁ গেষ্ট্ৰিক হ'লে বা কিবা গেষ্ট্ৰিক হ'লে লোৱা যায় কিন্তু এনেই বেজি চেজি মই নলওঁৱেই ভয় লাগে এইবিলাক দিনটো অকলে কি কৰি থাকিম আজি অলপ গাটোৰ মানে গৰমটো কমিছে নাযাওঁ আৰু RT-PCR নে কি কৰিব কাৰণে ক'ভিড হোৱা নাই এনেই মোৰ আৰু এনেই বডিটো গৰম হৈয়ে থাকে এনেই আগৰ পৰাই নৰ্মেল থাকিলেও জ্বৰ চৰ নাথাকিলেও বডি মোৰ গৰমেই থাকে সেইকাৰণেও এতিয়া কালি ভাল মেডিচিন খাই কেনে অলপ ভাল পাইছোঁ গৰম নাই আৰু গাৰ এতিয়া বহুত কাম আছে নাস্তাটো কৰি কেনে গৈছিলোঁ ঘৰ চৰ ঝাৰু মাৰিব লাগিলে চাফা কৰিব লাগিব বিছনা একো ঠিকেই কৰা নাই এতিয়ালৈকে যায় আপুনি আৰু এতিয়া সন্ধিয়া 6টা বাজিছে অকণমান বোলো ফুৰি আহোঁ আৰু ঘৰত মাছ মাংস একো নাই মাছ মাংস নাথাকিলে ন গা বেয়া লাগি থাকিলে আৰু ভাত খাব মন নাযায় তো মিষ্টাৰে কৈ আছে মাংস খাম চাওঁ মাছো আনিম মাংসও আনিম মইতো মাংস চাংসৰ ইমান ইণ্টাৰেষ্ট নাই মোক মাছে ভাল লাগে আৰু ভেকচিনটো লোৱাৰ পিছত ইমান বেছি জ্বৰ উঠা নাই কিন্তু ন হাতখন বহুত বিষাই আছে মিষ্টাৰেতো অফিচত গুচি গ'ল মোক ভেকচিন লৈ আনি কেনে দিনটো অকলে থাকিলোঁ বিশ্বাস কৰিব নাই এতিয়ালৈকে ভাত পানী একো খোৱা নাই মিষ্টাৰ অফিচৰ পৰা আহিছে গধূলি 5:30 বজাত পিচ কেক কাটি দিছে মই তাকে খাই দিলোঁ 2 পিচ সৰু আৰু তেনেকৈ আছে এতিয়া বহুত ভোক লাগিছে ভাবিলোঁ মানে কেঁচা চানা পাই ইয়াতে আমাৰ শিলপুখুৰীতে তো দুটামান সেয়ে খালে অলপ ভাল লাগিব আৰু মই এনেও কেঁচা বুটটো খাই বহুত ভাল পাওঁ তো ব'লক এতিয়া এনেকৈ আধৰুৱা ভ্লগটো কমপ্লিট কৰিব লাগিব আৰু আপোনালোকে বা কেনেকুৱা পায় নাজানো যদি ভাল লাগে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কোনোবা চেনেলত নতুনকৈ আহিলে আৰু আগলৈ বাৰু ভাল কণ্টেণ্ট দিব মই চেষ্টা কৰিম অলপ অসুবিধাও হৈ আছে এতিয়া তো ব'লক য'তেই যাব ওলাই নাহওক কিয় মানে যিদিনাই এই গেটখন যে পৰিবই আৰু এখেতে যে ইমান মানে ধুনীয়া টেষ্টি চানা বনাই আমি সদায় খাওঁ বুলি ক'লে ভুল নহয় এখেতৰ তাতে আমি বজাৰ কৰি আহিলোঁ मतलब हम लोग बाज़ार से आ गए और मेरे हस्बैंड का फेवरेट चिकन आनिलू ना लिजा ना माছ खाब नापाলোঁ আৰু আমাৰ মিষ্টাৰে কৈছে যে মাছে বোলে জীৱন হৈ গৈছে সেইকাৰণে মাছ নানিলোঁ আৰু বেছি হাজবেণ্ডৰ ইচ্ছামতে চিকেনে আনিলোঁ আৰু আমি চিকেন কিমান দিনৰ মূৰত খাম জানে এতিয়ালৈকেতো বাৰু বনোৱা মেলা প্ৰচেছ হোৱাই নাই জাষ্ট আহিছোঁহে চিকেন খাম 12 দিনৰ মূৰত ঘৰৰ পৰা আহিছিলোঁ 31 তাৰিখে সেইদিনা আহোঁতে মাংস খাই আহিছিলোঁ আৰু আজি
হ'ল 11 তাৰিখ নেকি আজি মানে আমাৰ চিকেন বনোৱা যাব মাজতেতো 4-5 দিন আমি বেমাৰতে গ'ল একো নোখোৱাকৈ ভাত পানী পুৰা কমপ্লিট বন্ধ 4-5 দিন এনে পানী খাই জীয়াই আছিলোঁ আৰু তাৰপিছত আনিলোঁ মাছ খালোঁ আজি আনিছোঁ চিকেন তো আজি বনাব লাগিব ভালকৈ ৰুটিয়ে বনাম নেকি আকৌ দুপৰীয়া ন অফিচৰ পৰা মই ভাত নোখোৱা বুলি কোৱা কাৰণে কুকাৰত ভাত বহাই দিলে এইবিলাক ভাত ফ্ৰিজতে ৰাখি দিম চাগে আৰু খালি দুপৰীয়া আকৌ চিটি মাৰি কেনে খাই দিম আজি বনাম ৰুটি আৰু চিকেন আৰু এইবিলাক বিলাহী আনিছোঁ তাৰপিছত ধনিয়া পাত ইয়াতে আছে চিকেন এটা কি আছে কেক আছে চাহ নাখালেও হয় চাহ খাবা নেকি আৰু ন বজাৰত মানে চব্জিৰ দাম ইমান হাতখনটো বিষাই আছে ভেকচিন লোৱাই মাছ মাংস খোৱাই ভাল মানে এনেকুৱা হৈ গৈছে চব্জি বিলাহীৰ কিলো আধা কিলো বিলাহীৰ দাম 40 টকা 1 কিলো 80 টকা বিলাহীৰ দাম ফুলকবিৰ বাপৰে মটৰৰ দাম 400 টকা কিলো এনেকুৱা হৈ গৈছে বস্তুৰ দাম মাছ মাংস খাই থকাই ভাল দে চব্জি খাই চিকেনৰ প্ৰস্তুতি চলি আছে ইয়াতে মই মছলাবিলাক দিলোঁ মেৰিনেট কৰিবৰ কাৰণে জুম কৰি দেখাই আছোঁ মছলাখিনি চাওক আদা নহৰু চাওক ये गया आदा अदरक लहसुन का पेस्ट কি ধুনীয়াকৈ বনাই যায় দেখিলেই খাব মন যায় ইখিনি ধুনীয়াকৈ এতিয়া সানি ল'ব লাগিব সানি ল'ম আৰু ভেৰি নাইচ এতিয়া গোটেই মুচি দিব লাগিব আৰু আদা নহৰুবিলাক ইয়াতে ধুনীয়াকৈ ইয়াতে বিলাহীও কাটি দি দিম বিলাহীখিনি ধুনীয়াকৈ কাটি দিবা ইয়াতে চব ইয়াৰে ওপৰতে দিছোঁ জলকীয়া পিঁয়াজ চিয়াজ চব দিয়াই দিলোঁ বনালে হ'ল অকল খাব পৰা হৈ গৈছে মানে খাব পৰা হোৱা নাই চাটনি সেনেকৈ খাই দিওঁ নেকি আজি চাটনি চিকেন চাটনি কাটি দিলে হৈ গ'ল অতি সুন্দৰ थैंक यू हेलो आपको एक बात बोलना है हमें बोलो आप रोज़ किचन में जाते हो और सिलेंडर आधा बंद करके आते हो क्यों ऐसा क्यों करते हो फुल सिलेंडर है ना इसीलिए पूरा बंद करना पड़ता है ठीक है हमको मालूम है सदाय এনেকুৱা কৰে আপুনি সদায় হামেশাই কৰেগা সদায় হামেশাই কৰে নতুন ফুল চিলিণ্ডাৰে হওক বা হাফে হওক চিলিণ্ডাৰ সদায় ভালকৈ বন্ধ কৰিব লাগে আপোনালোকে গৰম পানী খোৱা কৰিছেনে বাৰু আমি পুৰা গৰম পানী খাই আছোঁ এতিয়া ফ্লাক্স নাছিলে আমাৰ ফ্লাক্স এটা অৰ্ডাৰ দিছোঁ আৰু আমি যিহেতু নতুনকৈ সংসাৰ কৰা মানুহ প্লাছ নতুনকৈ কিটচেন মানে ঘৰ গৃহস্থীৰ সেয়াত সোমাইছোঁহে তো আমাৰ ইমান যোগাৰবিলাক নাই নতুনকৈ কিনি আছোঁ বস্তুবিলাক ফ্লাক্সো নাই গৰম পানী খোৱা অৰ্ডাৰ দিছোঁহে মিল্টনৰ ফ্লাক্স এটাই আহিব এতিয়া ঠাণ্ডা দিনৰ কাৰণে লাগেই মানে ক'ৰবাত গ'লোৱে ওলাই তেতিয়া গৰম পানী বটলটো লৈ যাব পাৰিম ন তো এতিয়া খাম কেক খাব লৈছোঁ আৰু লাল চাহ গাখীৰ যোৱাকালি আনিছিলোঁ 1 লিটাৰ খতম হৈ গ'ল আজি দিনত নিপু আহিলেতো বেলেগ নিদিলেও কথা নাই মাছ মাংস দি ভাত গাখীৰ দিয়া চাহকাপ লাগিবই আৰু এতিয়া বেছি পেক নকৰোঁ চাহটো খাই লওঁ ধুনীয়াকৈ অ'কে নট অ'কে এতিয়া বনাম মই চিকেনখিনি কেৰাহীত তেল দি দিলোঁ আৰু তেলখিনি গৰম হোৱাত মই দিম এটা শুকান জলকীয়া ফালি লৈ আৰু অকণমান গোটা জিৰা ইয়াৰ লগে লগে মই পিঁয়াজখিনিও দি দিম আৰু এখিলা তেজপাত দিছোঁ আৰু পিঁয়াজখিনি অকণমান ভাজি লৈ কালাৰটো চেঞ্জ হোৱাত মই ইয়াতে চিকেনখিনি দি দিম মেৰিনেট কৰা আৰু ইয়াতে মোৰ গোটেইবিলাক মছলা দিয়া হৈ গৈছে আদা নহৰুৰ পৰা জালুক জিৰা তাৰপিছত এটা বিলাহীও কাটি দিছিলোঁ গোটেইখিনি এইখিনি ধুনীয়াকৈ মই হাই ফ্লেমত প্ৰথমতে 5 মিনিট ভাজি ল'ম আৰু এইখিনি হাই ফ্লেমত 5 মিনিটৰ কাৰণে ভাজি লোৱাৰ পিছত মই গেছটো ল' ফ্লেম কৰি চিকেনখিনি ঢাকি দিম যাতে চিকেনৰ পৰা পানীটো ওলাই আহে আৰু ধুনীয়াকৈ চিকেনখিনি কোমলি যায় আৰু মই চিকেনটো বহাই দিলোঁ আৰু এতিয়া কাটিম কেপচিকাম তাতে কেপচিকামো দি দিম অকণমান মানে কেঁচা থাকিব দিম কেপচিকামটো সেই কাটি মিল থৈ দিওঁ আৰু যেতিয়া চিকেনটো হ'ব হোৱাৰ 5 মিনিটমান আগতে দি দিম কেপচিকামটো ডাঙৰকৈ দিম নহয় নে সৰুকৈ আপোনাৰ ইচ্ছা নকওঁ দিয়ক বেছি সৰুকৈ দিলে কি হৈ যায় মানে সিজি যায় ভাল নালাগে
চাওক চিকেনখিনি মই 2-3 বাৰ পানী দি সিজাই ল'লোঁ আৰু এতিয়া সিজি যোৱাত মই ইয়াতে দিম কাটি থোৱা কেপচিকামখিনি মই যেতিয়া চিকেনখিনি কুক হৈ গৈছে তেতিয়াহে দিছোঁ মানে এতিয়া ইয়াৰে 5 মিনিট পিছতে মই গেছটো অফ কৰি দিম আৰু কেপচিকাম অভাৰ কুক হ'লে ভাল নালাগে সেইকাৰণে 4-5 মিনিট আগতে দিব লাগে তাতকৈ আগত দিব নালাগে আৰু আমাৰ চিকেনখিনি চাওক ইমান ধুনীয়াকৈ মানে মছলাবিলাকেও তেল এৰিছে আৰু কেপচিকামটো অভাৰ কুক হোৱা নাই আৰু এইখিনিতে দিম মই অকণমান ধনিয়াৰ পাত মানে গাৰ্নিচিং কৰিবৰ কাৰণে আৰু ধনিয়া পাতটো দিলে ন ঠাণ্ডা দিনত মানে চব তৰকাৰীতে ধনিয়া পাতটো দিলে ভাল লাগে তাতে আকৌ চিকেনত ক'বই নালাগে এবাৰ ধুনীয়াকৈ কোমল হাতেৰে লৰাই দিম আমাৰ চিকেন ৰেডি হৈ গ'ল চিকেন কম নে চিলি চিকেন কম আপোনালোকে যিকোনো ক'ব পাৰে মই চিলি চিকেনে কৈ দিলোঁ আৰু এইখিনি তো আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে আৰু এনেকৈ এবাৰ ট্ৰাই কৰি চাব বহুত বেছি টেষ্টি হৈছে আৰু ধুনীয়া লাগিছে ৰুটিৰ লগত ঠাণ্ডা দিনত ৰুটি দি খাই ভাল লাগে ঠাণ্ডা দিনত চিকেনটো ৰুটি দি খাই ভাল লাগে আৰু কেপচিকাম দিয়া ধনিয়া পাত দিয়া এইটো ক'বই নালাগে সদায় মানে এটা টাইপত বনাই খাই ভাল নালাগে ন ব্ৰইলাৰবিলাক ন নৰ্মেল ভাজি অলপ কেতিয়াবা বেলেগ টাইপত বনাই কিনে খাব লাগে তেতিয়া ভাল লাগে কালাৰ কি ধুনীয়া হৈছে আৰু কেপচিকামটো ন বেছি কুক হ'ব দিব নালাগে কেঁচা নিচিনা থাকোঁতে নুমাই দিব লাগে আৰু চিকেনখিনি যেতিয়া আমি মানে গেছটো বন্ধ কৰিম আৰু 5 মিনিটমান আগতে এয়া দি দিব লাগে কেপচিকামটো দি দিব লাগে অভাৰ কুক হ'লে সোৱাদটো নালাগে ন নেমুটো চেপি কিন্তু আপুনি মোক প্লিজ এয়া আনি দিয়ক না আৰু আমি ধুনীয়াকৈ ডিনাৰটো কৰোঁ গা বেয়া বহুত দিনৰ মূৰত চিকেন খাইছোঁ আমি সোৱাদটো লওঁ আৰু ভালকৈ আমাৰ খোৱা লোৱা হৈ গ'ল আৰু তৰকাৰীটো ইমান ধুনীয়া হৈছে মানে মাংসটো আপোনালোকে এবাৰ এনেদৰে বনাই খাব ইমান দেখাই থকাটো নাইয়ে মই ভিডিঅ'ত এনে আৰু যেনেকৈ বনাইছোঁ অকণমান তেনেকৈ বনাবৰ কাৰণে চেষ্টা কৰিবচোন খাবৰ কাৰণে খুব ধুনীয়া লাগিছে আৰু এতিয়া খাব লৈছোঁ গৰম পানী আৰু মেডিচিন চাওক হাতত কালাৰ লাগি গ'ল 4টা আৰু এটা বাকী আছে 4টা মেডিচিন 4টাকৈ টেবলেট খাব লাগিব এটাকৈ খাওঁ বিসমিল্লাহ গোটেইকেইটা একেলগে খালে কিবা হ'ব কৰি যা এটা খোৱা ক'ভিডৰ কিবা কিবি গোটেই দিছে মোক চাগে 3টা মোৰ টেবলেট চাওক কিমান দিছে ডক্টৰে টেবলেট এইবিলাক আছে ইয়াতে চুলিত তেল সানিছোঁ যে সেইকাৰণে মোক বেমাৰী লাগি আছে আৰু এনেকুৱা দিনত কি হয় ন ছালটো মানে বেছি ড্ৰাই হৈ যায় ঠাণ্ডা দিনত হ'লে অকণ তেল লগাবও লাগে আজি ভিডিঅ'টো ইমানতে সামৰোঁ যদিহে ভিডিঅ'টো আপোনালোকে ভাল পালে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব পুনৰ লগ পাম নতুন এটি ধুনীয়া ভিডিঅ'ৰ সৈতে আজি ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত ধন্যবাদ সকলোৱে ভালে থাকক